চিন্তা কৰকচোন, গৰমত কেনেকুৱা পৰ্যায় পাইছিলেগৈ, তাৰপিছত এনেকুৱা পৰিস্থিতি হৈছিলে, আমাৰ ইয়াত এলাৰ্ট কৰিব লগা হৈ গৈছে কাৰ্বি আংলং। স্কুল ছুটি দি দিছেই, এনেকুৱা বতাহ ধুমুহা সকলোফালে, কেনেকুৱা পৰিস্থিতি হৈ গ'ল অকণমান দেখাইছোঁ চাওক। পানী বৰষুণ, নন ষ্টপ বৰষুণ, পূৰা ঠাণ্ডা পেলাই দিলে। বতাহ পিছফালখন দেখাইছোঁ চাওক, বতাহ চাওক, বহুত ঠাইত গছো উঘালি গৈছে। আমাৰ বহুতখিনি গছ থকাৰ কাৰণে বাৰু অলপ ছেফ কৰিছে বাৰু। মই লগ যাওঁ অকণমান, বাৰীলৈ উপায়তো নাই, পাচলি আনিবই লাগিব, খাবই লাগিব নহয়নে। ছাতি লৈ মই আহি আছোঁ, গৰমত আম এটাও পিহি খাবলগীয়া নহ'লগৈ অ', মানে গৰমতো ভয় লাগিছিলে, এতিয়াতো বৰষুণ সৰি সৰিহে গৈছে। এইফালে বতাহ চাওক, মোৰ জেং দিবলৈকো থাকি গ'ল এইবিলাক। বাৰীলৈ আহি আছোঁ মই, এইটো পকা আম এটা পৰি আছে চাওক, আম পকিলে। ৰেচিপিটোৰ বাবে মোক অলপ কোমলীয়া ভাতকেৰেলা লাগে, তো গুটি টান টান নোহোৱা, মই ইয়াৰ পৰা লৈ লওঁ ছিলেকশ্যন কৰি। নহৰু আৰু আদাখিনি মই শ্লাইচ কাটি লওঁ, জলকীয়াখিনিও মিহি মিহিকৈ কাটি লওঁ, তাৰ পিঁয়াজ লৈছোঁ এইটো মিহি মিহিকৈ কাটি লওঁ এনেধৰণে। এক জিৰা এইখিনি ভাজি লওঁ মই অলপ, নিমখ দিছোঁ, ইয়াত আৰু পানীৰ প্ৰয়োজন নহ'ব, যিখিনি নমি আছিলে তাৰ তাৰে সানি লওঁ। বৰষুণৰ বতৰত কেনেকুৱা হ'ব খাবলৈ ক'ব, ভাতকেৰেলা থাকোঁতে এবাৰ মোৰ দৰে বনাই খাবচোন, সঁচাকৈ গৰম ভাত আৰু দাইলৰ লগত এনেকুৱা টেষ্টি লাগে, তো ভিডিঅ'টো কেনেকুৱা পালে ক'ব হা। আজিলৈ বহুত বহুত মৰমেৰে আৰু মংগল কামনা কৰি ধন্যবাদ।